মানৱীসকল, আজি এই সোমবাৰৰ দিনটিৰ লগত সম্বন্ধিত এনে এক উপায়ৰ বিষয়ে ক'বলৈ গৈ আছো। যদিহে এই উপায়টি আপুনি এই সোমবাৰেই নহয় প্ৰত্যেক সোমবাৰে যদি কৰিব পাৰে, তেন্তে আপুনি অৱশ্যে ইয়াৰ শুভ ফল লাভ কৰিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই সোমবাৰৰ দিনটিত চন্দ্ৰগ্ৰহৰ লগত সম্বন্ধিত উপায় কৰাটো অতি লাভকাৰী হয়। এই চন্দ্ৰগ্ৰহৰ সম্বন্ধ বগা বস্তুৰ লগত হয় আৰু ই আমাৰ শৰীৰ, মন আৰু জলক প্ৰতিনিধিত্ব কৰে। কুণ্ডলীত ইয়াক চতুৰ্থ ভাৱ কাৰক মানা হয়। সেয়েহে যদি আপুনি এই সোমবাৰৰ দিনটিত এই চন্দ্ৰগ্ৰহৰ লগত সম্বন্ধিত উপায় কৰি চায়, তেন্তে আপোনাৰ জীৱনৰ পৰা দুখ কষ্ট, সমস্যা আদি নিবাৰণ হৈ উঠাৰ উপৰিও আপোনাৰ মনোবাঞ্ছিত ফল লাভ হ'ব। বন্ধুসকল, ইয়াৰ বাবে আপুনি এই সোমবাৰৰ দিনটিত এটা বগা গৰু খুৱাব লাগিব, এই এটা বস্তু, আৰু এই বস্তুটি আপুনি নিজৰ হাতেৰে খুৱাব লাগিব। মনুসকল, হিন্দু ধৰ্মত গৰুক অতি পবিত্ৰ ও পূজনীয় মানা হয় আৰু হিন্দু ধৰ্মত গৰুক মাৰ স্থান দিয়া হৈছে। লগতে মানা হৈছে এই গৰুত 33 কোটি দেৱতাই বাস কৰে। পৌৰাণিক মান্যতাৰ অনুসৰি এই সোমবাৰৰ দিনটিত যদি বগা গৰুক গুড় আৰু ৰুটি খাবলৈ দিয়া হয়, তেন্তে সেই ব্যক্তিৰ সকলো দুখ কষ্ট দূৰ হয়, লগতে মনৰ কামনা পূৰ্ণ হয়। সেয়েহে বন্ধু বান্ধৱীসকল, এই সোমবাৰৰ দিনটিত আপুনি সম্পূৰ্ণ ভক্তি আৰু নিষ্ঠাৰ সহিত পুৱাৰ ভাগতে পাৰিলে এটা ৰুটিত অলপ গুড় মিলাই আপোনাৰ নিজৰ হাতেৰে গৰুক খাবলৈ দি আৰু গাত হাত ফুৰাই দি কাণে কাণে আপুনি মনৰ কামনা জনাব। বন্ধুসকল, এই সোমবাৰৰ দিনটিত কৰা এই বিশেষ উপায়টিৰ দ্বাৰা আপোনাৰ জীৱনৰ পৰা সকলো দুখ কষ্ট দূৰ হ'ব, লগতে আপোনাৰ মনৰ আশা পূৰ্ণ হৈ উঠিব।